আজিকালি প্ৰায়ভাগ মানুহৰে বেছিকৈ গেছ, এচিডিটি, বদহজম, পেটৰ বিভিন্ন সমস্যা হোৱা দেখা যায়। এটা স্বাস্থ্যসন্মত জীৱনশৈলী নোহোৱাৰ ফলতেই এনেধৰণৰ সমস্যাসমূহে মানৱ সমাজত গা কৰি উঠিছে। খোৱা লোৱাৰ নিৰ্দিষ্ট সময় নোহোৱা, ভেজাল খাদ্য, শাৰীৰিক পৰিশ্ৰমবিহীন জীৱন, একে ঠাইতে বহি কাম কৰি থকা, ওপৰা ওপৰিকৈ যিহকে পায় তাকেই খোৱা, খাই উঠিয়ে শুবলৈ যোৱা আদিসমূহে সাধাৰণতে বদহজম, গেছ, এচিডিটিৰ কাৰণ। সেয়েহে ইয়াৰ পৰা পৰিত্ৰাণ পোৱাৰ এটা সহজ উপায় হৈছে বজ্ৰাসন। এই আসনত আপুনি কেৱল নিজৰ আঁঠুৰ ওপৰত বহি থাকিলেই হ'ল। গতিকে নহয়নে ই একেবাৰে সহজ কাম? আনকি আপুনি খাদ্য খাই উঠিও এই ব্যায়াম কৰিব পাৰে। এই ব্যায়াম কৰোঁতে আপুনি আঁঠুৰ ওপৰত ভৰ দি ভৰিৰ তলুৱাত লগাকৈ পোন হৈ যিমান দেৰিলৈ ইচ্ছা কৰে বহি থাকিব পাৰে। এনেদৰে বজ্ৰাসন কৰাৰ ফলত পাচন শক্তি বৃদ্ধি হয়, পেটৰ বায়ু নিষ্কাশন হয় আৰু ফলস্বৰূপে পেটৰ বিভিন্ন সমস্যা, গেছ, বদহজম আদিৰ পৰা পৰিত্ৰাণ পাব পাৰি। বজ্ৰাসনে খাদ্য হজম হোৱাত সহায় কৰি কোষ্ঠকাঠিন্যৰ সমস্যা দূৰ কৰে। ইয়াৰ উপৰি তেজ চলাচল প্ৰক্ৰিয়া উন্নীতকৰণ, মানসিক অৱসাদ দূৰ কৰা, কঁকাল, আঁঠু, ভৰি আদিৰ গাঁঠি মজবুত কৰাত বজ্ৰাসনে উল্লেখযোগ্য ভূমিকা পালন কৰে। গুৱাহাটীৰ পৰা সাজিদ আহমেদৰ সহযোগত প্ৰণামী শৰ্মা, নিউজ হেল্থ প্লাছ।